नमस्कार मैं मजित आपलोक सबल आरम्भ करसामी सोलान शिल्पी यूट्यूब चेनेल बंधु अक प्रतिदिन आज कई गुतव्वपूर्ण खबर लैस आपलोर मजलो खूब एक गुतव्वपूर्ण भिडियो आपलोर भिडिओ चाय और बंधु जी इतने भिडियोत लाइक करें ते प्लीज लाइक कर दियक और इनको नतुन नतुन भिडि पाल चेनेल सबसक्राइब कर बेल आइकन प्रेस कर रखक जाते जैसे मैं जीवर भिडियो आपलोड कर नोटिफिकेशन सकोर मोबाइल जाए बंधु प्रथम खबर तो जनार आगते आपलोक गुतव्वपूर्ण खबर जाना दी मेट्रिक और हायर सेकेंडेर परीक्षार शिक्षक दरमहाल नतुन निजुक्तिर स्कूटी वितरण मुख्यमंत्री सहित शिक्षा विभाग बैठक ला हल बहुक गुतव्वपूर्ण सिद्धान जनता भवन शिक्षा विभाग सहित मुख्यमंत्री पर्यालोचना बैठक बैठक उपस्थित थके शिक्षा विभाग मंत्री डॉक्टर अनुज पेगू और शिक्षा विभाग विषयाबर्ग वित्तमंत्री अजंत नायको उपस्थित थके बैठक एक बैठक केतबोर गुतव्वपूर्ण सिद्धान ग्रहण कर बैठक ग्रहण कर सिद्धान समूह हल सिद्धान ग्रहण कर प्रादेशिकीकृत विद्यालय शिक्षक परवर्ती माह एक तारिखर पर नियमिया दरमहा पा स्कूटी वितरण काम शीघ्र समाप्त हम हायर सेकेंडेर स्कूल निजुक्तिर नतून नीति अनुसरण हम कारिकरी शिक्षार क्षेत्र निजुक्तिर नतुनक बोर्ड गठन हम शीघ्र एक लाख अधिकांश निजुक्ति दिया हम शिक्षा विभाग सती हादनी विश्वविद्यालय और मजुली विश्वविद्यालय अस्थायी कार्यालय निर्माण हम अति शीघ्र मेट्रिक परीक्षा हब आर्षी हम बुद्धिजीवी और शिक्षाविद शीघ्र आलोचना हम हायर सेकेंडेर परीक्षाओ हम निश्चित भावे विषय ह्रास कर कथ सिद्धान नवल एट प्रस्ताव हे ट्रेन्सफार बोर्ड भारसम्य बजाय रखी आईन अनुसरी हम कम्पिटार जीतु भकेशनल शिक्षा केनेदार साधारण पाठ्यक्रम खाप खुआ पारि तक पलिसी निर्माण कर शिक्षा विभाग मुख्यमंत्री सहित बैठक अंत संबद माध्यम एक कथ प्रकाश कर शिक्षामंत्री डॉक्टर अनुज पेगुए बंदरक प्रथम खबरटे बल एबार परेशबुरार कोर्टत आल्फा स्वाधीन सहित सरकार आलोचना सन्दर्भ मुख्यमंत्री हिमंत विश्व शर्मार गुतव्वपूर्ण मंत्य परेशबुरार प्रस्ताव अपेक्षा कर सरकार आल्फा स्वाधीन और सरकार मजद आलोचनार आग्रह प्रकाश कर परेशबुरार कोर्ट में बल ठेलिले मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा कोविड 19 परिस्थितिर आल्फा स्वाधीन एकपक्षीय तीन माह युद्धबृत्ति घोषणा कर इतिबाचक दिश हिसाब से गण्य कर इार पिछते आल्फा स्वाधीन आलोचनार प्रस्ताव अहार अपेक्षा कर मंत्य कर मुख्यमंत्री हिमंत विश्व शर्मा आल्फा स्वाधीन अपहरण कर ओएनजीसीर कर्मचारी रितुल शैकिया जोरहाटर बरहलास्थित बहुगुरियात उपस्थित हो मुख्यमंत्री हिमंत विश्व शर्मा आल्फा स्वाधीन और सरकार मजद आलोचनार कईबाटा गुतव्वपूर्ण मंत्य आगे मुख्यमंत्री कहे आलोचना करते कौनखि कथा एन सरकार मानव पारे और कौनखि कथा मानव नारे सै आम सकुए जानू गति के आम सकर सीमार प्रति सम्मान जाना जदे आम आलोचनार दर मुकि करूँ मैं भाँ आम जाति नतून जीवन पा परेशबुरक उद्देश्य मुख्यमंत्री हिमंत विश्व शर्मा यहदर कय मैं परेशबुरा डांगरिया अनुरोध करमें आलोचन आक मानी विचार से बर्तमान आम टिभित जीवर परवेश देखी आसो मानुे और सभी परवेश चाह विचरा ना परेशबुरा थकाहेन एने दृश्य चाय भल पालेहेन मैं नाभ आनहते आल्फा स्वाधीन एकपक्षीय युद्धबृत्तर समय सरकार तरफों पर आल्फा स्वाधीन विरुद्ध अभियान चलि थकने ना सही कथ स्पष्ट कर दिए मुख्यमंत्री हिमंत विश्व शर्मा जीतु सरकार आलोचना कर युद्धबृत्ति घोषणा कर ना गति के सरकार सरकार काम लगे कोनोबाय जदि इयाते अस्त्र शस्त्र लय घूरी थके और युद्धबिरति बुली आमी तेउलोकक नधरिम तेनेकुआ कथाटो नाई एतिया घोषणा करा युद्धबिरतिर कोनो ग्राउंड रूल नाई परेशबुरा डांगरिया जदिहे भावे मय एई युद्धबिरति आगुआइ निम ग्राउंड रूल तयार करिम तेनेकुआ धरणर जदिहे परवर्ती पर्यायले जुआ जाय तेतिया कथाटो बेलेक हबो आनहाते अपहृत रितुल हकियाक उद्धार करि अना सन्दर्भत मुख्यमंत्री गराकिया कय जे म्यानमार सीमान्तत रितुल हकिया भालदरे आछे और खुआ बुआ भलदे पासे यह सन्दर्भ मध्यस्थतकार जरिए विभिन्नजने विभिन्न खबर दिए मुख्यमंत्रीगढ़ जानवे दिए बंधु तार पास खबरटे एन आर सर समन्वयक हितेश देव शर्मा क्षमतार अपव्यवहार कर अभियोग प्रभावशाली राजनैतिक दल ए आई यूडीएफर एन आर सर समन्वयक हितेश देव शर्मार विरुदे क्षमतार अपव्यवहार अभियोग ए आई यूडीएफर पुनरीक्षण उच्चतम न्यायालय काक्सबाक लरफ से ए आई यूडीएफ क्षमतार अपव्यवहार कर उच्चतम न्यायालय विपदे परचालित कर अभियोग ए आई यूडीएफर एन आर सर सम्पूर्ण पुनरीक्षण आवेदन करक प्रश्न उत्थन कर ए आई यूडीएफ दल राज्य समन्वयक चूड़ान एन आर सी
विस्तृत पुनरीक्षण आवेदन करहस्यजनक चूड़ान एन आर सर नाम बद पढ़ा नाकचर कारण नोजाकये पुनरीक्षण आवेदन करहस्यजनक यह मंत्य कर ए आई यू डी एफ दले और व्यक्तिगत स्वार्थ सिद्धिर काम कर ए आई यू डी एफ दले बंदोल तार पास खबरटे पुनर द्रुतगति बृद्धि पासे करोना भाईरस आक्रांत हर मृत्यु हवा लोकर संख्या विगत चौबीस घंटा नतुनक पुनः पाँच हजार अधिक लोक आक्रांत महामारी कोविड नाइन्टीन स्वास्थ्यमंत्री केशव महंत राज्य आज दिन कोविड परिस्थिति तथ्य सदरी कर এই তথ্য অনুসৰি আজি ৰাজ্যত পাঁচ হাজাৰ আঠশ পঁয়ত্ৰিশ গৰাকী লোক কোভিডত আক্ৰান্ত হয়। কোভিড সংক্ৰমণৰ হাৰ ছয় দশমিক চাৰি সাত শতাংশ। আনহাতে আজি কোভিড টেষ্ট কৰা হৈছিল নব্বৈ হাজাৰ দুশ একান্ন গৰাকীৰ। কামৰূপ মহানগৰত নশ একৈশ গৰাকী লোকৰ দেহত দিনটোত কোভিড ধৰা পৰে। দুখৰ বিষয় যে আজিৰ দিনটোতো কোভিডত তেসত্তৰ গৰাকী ৰোগীৰ মৃত্যু হৈছে। ইয়াৰ বিপৰীতে কোভিডৰ পৰা সুস্থতাৰ হাৰ হৈছে পঁচাশী দশমিক তিনি এক শতাংশ। বন্ধুসক তাৰ পিছৰ খবৰটিয়ে হৈছে কৰোণাত পিতৃ মাতৃক হেৰুওৱা প্ৰতিজন শিশুক প্ৰতি মাহে দিব দুই হাজাৰ পাঁচশ টকাকৈ আৰু লগতে দিব বিনামূলীয়া শিক্ষা আৰু ৰেচন কাৰ্ড নথকা দুখীয়াই লাভ কৰিব ৰেচন। এই বৃহৎ ঘোষণা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ। দিল্লীৰ অৰবিন্দ কেজৰিৱাল চৰকাৰে কৰোণা মহামাৰীত পিতৃ মাতৃৰ ভিতৰত কোনো এগৰাকীক হেৰুৱাবলগীয়া হোৱা শিশুক পঁচিছ বছৰলৈকে প্ৰতি মাহে দুই হাজাৰ পাঁচশ টকাকৈ প্ৰদান কৰাৰ উপৰিও বিনামূলীয়া শিক্ষা প্ৰদান কৰাৰ কথা ঘোষণা কৰিছে। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আজি এখন ডিজিটেল সংবাদমেল সম্বোধন কৰি এই কথা ঘোষণা কৰিছে। তাৰ উপৰিও সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰা পাঁচ কিলোগ্ৰাম ৰেচনৰ উপৰিও দিল্লীৰ বাসত্তৰ লাখ লোকক দিল্লী চৰকাৰে চলিত মাহত বিনামূলীয়াকৈ পাঁচ কিলোগ্ৰাম ৰেচন প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে যিসকল দুখীয়া লোকৰ হাতত ৰেচন কাৰ্ড নাই তেওঁলোককো দিল্লী চৰকাৰে ৰেচন প্ৰদান কৰিব। ইয়াৰ উপৰি মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কয় যে করোনাত আক্রান্ত হয়ে মৃত্যু হওয়া পরিয়ালক পঞ্চাশ হাজার টাকার সাহায্য প্রদান করা হব আর যাবর পরিয়ালর মূল আয় করা ব্যক্তিজনের মৃত্যু হয়েছে সেইবর পরিয়ালক দুই হাজার পাঁচশো টাকার মাহেকীয়া পেনশন প্রদান করার কথা দিল্লি সরকারে ঘোষণা করেছে। দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে কয় যে চারি পাঁচ দিনের মই আর আমার মন্ত্রী সকল বৈঠক মিলিত হয়ে এই বিষয়ে বহু আলোচনাত মিলিত হলো। আমি নাগরিক সকলের সমস্যাসমূহ উপলব্ধি করে আর কোনো ক্ষেত্রের অলপ টাকা রাহি করে কৰবাৰ পৰা টকা উলিয়াই এই আঁচনি আপোনালোকৰ বাবে প্ৰস্তুত কৰিছোঁ। বন্ধুসকল তাৰ পিছৰ খবৰটিয়ে হৈছে সাৱধান কোভিড চিকিৎসকসকল। নিশা দুই বজাত আহিব পাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভিডিঅ' কল। এতিয়াও নিয়ন্ত্ৰণলৈ অহা নাই ৰাজ্যৰ কোভিড পৰিস্থিতি। দৈনিক হাজাৰ হাজাৰ লোক কৰোণাত আক্ৰান্ত হৈ থকাৰ সমান্তৰালভাৱে কৰোণা আক্ৰান্তৰ মৃত্যু হোৱাৰ সংখ্যা ক্ৰমশঃ বৃদ্ধি পাবলৈ ধৰিছে। ৰাজ্যৰ এই ভয়ংকৰ কোভিড পৰিস্থিতিৰ মাজতে বিভিন্ন প্ৰান্তৰ কোভিড চিকিৎসালয়ৰ কোভিড ৰোগীয়ে ছ'চিয়েল মিডিয়াত ভিডিঅ'ৰ যোগে যাৱতীয় চিকিৎসা সেৱাৰ পৰা বঞ্চিত হোৱাৰ লগতে চিকিৎসক আৰু চিকিৎসাকৰ্মীয়ে কৰ্তব্যৰ প্ৰতি অৱহেলা কৰাৰ অভিযোগ উত্থাপন কৰিছিল। এনে অভিযোগ উত্থাপন হোৱাৰ পিছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চিকিৎসক আৰু চিকিৎসাকৰ্মীসকলৰ প্ৰতি কিছু কঠোৰ হোৱা দেখা গৈছে। কিছুদিন পূৰ্বে মন্ত্ৰীগৰাকীয়ে দুপৰ নিশা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈ কোভিড চিকিৎসা সেৱা তদাৰক কৰাৰ পিছতেই আজি পুনৰ এক ঘোষণাৰে চিকিৎসকসকলক সতৰ্ক কৰি দিছে। কোভিড পরিস্থিতি নিয়ন্ত্রণের স্বার্থত রাতে দুই বজাত কর্তব্যরত চিকিৎসকলে ভিডিও কল করব বলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ঘোষণা করেছে। কোভিড মহামারী ত্রাসর মাজতে মঙ্গলবার তেজপুরত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উপস্থিত হয়ে কোভিডর পরিস্থিতি বুঝলে উল্লেখ করে যে শোণিতপুর জেলার কোভিড আক্রান্ত লোকর সংখ্যা দশ শতাংশলৈ বৃদ্ধি পাইছে। আনহাতে কোভিড পরিস্থিতি নিয়ন্ত্রণ করার ক্ষেত্রত তেজপুর মেডিকেল কলেজত রাতে জ্যেষ্ঠ চিকিৎসক উপস্থিত নথকার ফলত মৃত্যুর সংখ্যা বৃদ্ধি পাইছে বলেও মন্তব্য করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। তদুপরি দুখিয়া লোকসকলক দুই হাজার টাকার এককালীন সাহায্য আর আইসিইউ বিছনা বৃদ্ধি করার কথা উল্লেখ করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। আনহাতে কোভিড পরিস্থিতি নিয়ন্ত্রণের স্বার্থত পঞ্চাশ বছরের উপরের ব্যক্তিক ঘরত হোম আইসোলেশনের সঠিক ব্যবস্থা না থাকলে চিকিৎসালয়ত রাখবলে নির্দেশ দিয়ে মুখ্যমন্ত্রীগৰাকীয়ে। বন্ধুসকল তাৰ পিছৰ খবৰটিয়ে হৈছে ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি। ৰাজ্যক পুনৰ চাৰি দশমিক এক ৰিক্টাৰ স্কেলৰ প্ৰাবল্যত হোৱা এক ভূমিকম্পই জোকাৰি গ'ল। আজিৰ ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল ঢেকীয়াজুলি। উল্লেখযোগ্য যে ৰাজ্যখনত যোৱা আঠাইছ এপ্ৰিলত এক বৃহৎ ভূমিকম্পই জোকাৰি গৈছিল আৰু তাৰ পিছৰে পৰা ৰাজ্যখনত সৰু সুৰা ভূমিকম্প আহিয়ে আছে। বন্ধুসকল তাৰ পিছৰ খবৰটিয়ে হৈছে অসম আৰক্ষীৰ বৃহৎ সফলতা। টিংৰাই গ্ৰেনেড বিস্ফোৰণত জড়িত দহজন অভিযুক্তক আটক আৰক্ষীৰ।
তিনিচুকীয়া জিলাৰ ডিপগড় টিংৰাই বজাৰৰ গ্ৰেনেড বিস্ফোৰণত জড়িত দুজন অভিযুক্তক আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে। আটকৰ দিন দুগৰাকী ডিপগড় থানাৰ অন্তৰ্গত লক্ষীপথাৰৰ হিৰণ গগৈ ওৰফে ৰবীন আৰু ৰঞ্জিত চাংমাই বুলি জানিব পৰা গৈছে। যুৱক দুজনৰ লগতে বোমা বিস্ফোৰণত ব্যৱহৃত কলা ৰঙৰ পালচাৰ বাইকখনো জব্দ কৰিবলৈ সক্ষম হৈছে তিনিচুকীয়া আৰক্ষীয়ে। উল্লেখযোগ্য যে যোৱা শুকুৰবাৰ বাইকৰ অহা দুৰ্বৃত্ত দুজনে তিনিচুকীয়া জিলাৰ ডিপগড় টিংৰাই বজাৰত সংঘটিত কৰিছিল গ্ৰেনেড বিস্ফোৰণ। এই বিস্ফোৰণত সঞ্জিত সিং আৰু সুৰজিৎ তালুকদাৰ নামৰ দুজন লোক নিহত হৈছিল। নিহত লোক দুজনৰ পৰিয়ালক ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা 5,00,000 টকাকৈ প্ৰদান কৰিছে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে অসমত এসপ্তাহৰ বাবে সম্পূৰ্ণ লকডাউন দিয়ক। অসম চৰকাৰলৈ এই আহ্বান জনাইছে ৰাজনৈতিক দল AIUDFA। AIUDFAয়ে অসমত বিচাৰিছে লকডাউন, এসপ্তাহৰ বাবে সম্পূৰ্ণ লকডাউনৰ বহকতা AIUDF দলৰ। সম্পূৰ্ণ লকডাউনৰ জৰিয়তেহে কভিড নিয়ন্ত্ৰণ হ'ব। লকডাউন দিলে জনসাধাৰণৰ আৰ্থিক দিশতে গুৰুত্ব দিবলৈ আহ্বান জনাইছে AIUDF দলে। সকলোকে কভিড বিধি মানি চলাৰ আহ্বান AIUDF দলৰ। ৰাজ্যৰ বহু চিকিৎসালয়ত ICUৰ অভাৱ হৈছে, তাৎক্ষণিকভাৱে ICUৰ ব্যৱস্থা কৰিবলৈ অসম চৰকাৰক আহ্বান জনাইছে AIUDF দলে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে অৱশেষত মুখ খুলিলে আলফাচাদিনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই। আলফাচাদিনৰ জিম্মাতে আছে অপহৃত ঋতুল শইকীয়া। আলফাচাদিনৰ জিম্মাতে আছে অপহৃত ONGCৰ কৰ্মচাৰী ঋতুল শইকীয়া। এই কথা প্ৰথমবাৰলৈ স্বীকাৰ কৰিলে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই। ইতিমধ্যে আজি এই কথা সংবাদ মাধ্যমৰ আগত সদৰি কৰি পৰেশ বৰুৱাই অচিৰে শইকীয়াক আলফাই মুক্তি দিয়াৰ সম্ভাৱনা আছে বুলি জানিবলৈ দিছে। আনহাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্যক ইতিবাচক বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীৰ বক্তব্যক আদৰণি জনাইছে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই।